ল'ৰাবোৰে কৈছে বিশেষকৈ, প্ৰেমত অন্ধ হৈ নাযাব, যদি অন্ধ হৈ যায় না শেষ। ভালে ভালে থাকক, কুশলে থাকক, তাই সদায় হেপি থাকক, সেইটোৱে বিচাৰোঁ। তুমি যদি চাই আছা, তোমাক মই একো বেয়া পোৱা নাই, তুমি তোমাৰ কাৰণে কৰিছা, বাছ সেইটোৱে। তো ভালে থাকা। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। আৰু আজি মই আপোনালোকক ক'ব ওলাইছোঁ মানে মোৰ লাভ ষ্টৰীৰ কথা। জানো মই কোনো চেলিব্ৰিটি নহয় বা মই কোনো ডাঙৰ মানুহ নহয় যে মোৰ কাহিনীখিনি আপোনালোকে শুনিব। তো যি নহওক, মোৰ এই কাহিনীটোৰ পৰা আপোনালোকেও কিছু কথা জানিব পাৰিব আৰু কিছু কথা শিকিব পাৰিব। কি শিকিব পাৰিব মই আপোনালোকক কৈ আছোঁ, বিশেষকৈ ল'ৰাবোৰক কৈ আছোঁ কি শিকিব পাৰিব। তাৰে আগতে আপোনালোকক দেখুৱাই আছোঁ, চাওকহে নজাৰাটো কি ঠগা নজাৰা। তো যি নহওক, আমি আহিছোঁ আৰু মোৰ লগত এজন মানে সুখতো থাকে সি, দুখতো থাকে, বিৰাট ল'ৰা সি। মই তাক দেখি আছোঁ সি কোন হয়। তো সি মোৰ লগত সদায় থাকে, ইয়াতে আছে। তো যি নহওক, এইটো এইফালে আছে কংকন, ই মোৰ লগত সদায় থাকে। মানে কি আৰু, ইয়াৰো টুটা হোৱা দিল মোৰো টুটা হোৱা দিল, চেম চেম। ইয়াত যদি ভাঙা গৈছে মোৰো ভাঙা গৈছে, ইয়াত যদি আহিছে মোৰো আহিছে, ঠিক তেনেহেন কথা। ইয়াৰ হ'ল 10 বছৰ ভালপোৱা ভাঙা গৈছে, কি ক'ম। আৰু মোৰ গৈছে 3 বছৰ, একে কথা, বা 6 মাহ হওক বা 10 বছৰে হওক, যি হওক ভাঙা গেলি ইয়াতে অলপ অলপ লাগে ইয়াতে। তথাপিও আমি দুটাই স্মাইলটো লৈ সদায় থাকোঁ, স্মাইলটো লৈ সদায় থাকোঁ। তো যি নহওক, ই অলপ ফটো চটো উঠক, মই মোৰ লাভ ষ্টৰীৰ কথা আপোনালোকক কৈ আছোঁ। তো চাই থাকক। এতিয়া মই আপোনালোকক ক'ব ওলাইছোঁ তাইক মই ক'ত প্ৰথম প্ৰথম দেখিছিলোঁ। তাইক মই দেখিছিলোঁ মোৰ এটা প্ৰজেক্ট এটাত দেখিছিলোঁ, মানে হোলিগিৰি এটাৰ মই শ্বুটিং কৰি আছিলোঁ, তাতে মই তাইক দেখিছিলোঁ একদম প্ৰথম প্ৰথম। তাৰপিছত দেখাৰ লগে লগে মানে ইমান ভাল লাগিছিলে তাইক, আচলতে তাইক ভাল লগা নাছিলে, তাইৰ হাঁহিটো ভাল লাগিছিলে, বহুত ভাল লাগিছিলে হাঁহিটো। আৰু কথাখিনি ইমান ধুনীয়াকৈ কয়, তো ভাল লাগে। কিন্তু মাতিম মাতিম বুলি ভাবি থাকোঁতে তাই গুচিয়ে গ'ল। তাৰপিছত মানে তাইক আনিছিলে মোৰ লগৰ এজনে আনিছিলে, আপোনালোকে চাব পাৰে ডেন্স, মানে মোৰ যোনটো প্ৰজেক্ট আছে মোৰ ইউটিউবতে আপলোড কৰা আছে, তাতে তাই ডেন্সো কৰিছিলে। তো যি নহওক, ঠিক তেনেকৈ কথা পাতিলোঁ, প্ৰেম প্ৰেম হৈ গ'ল আৰু কথা পতাৰ পিছত, এনেকৈ চলিলোঁ। তাৰপিছত আপোনালোকৰ মনত আছে চাগে টিকটক বেণ্ড হৈছিল, সেই সময়ত আমাৰ 6 মাহমান হৈছিল চাগে ৰিলেশ্যনশ্বিপ। মই একদম বিশ্বাস কৰিছিলোঁ তাইক, মানে মোবাইলটো একদিনো চোৱা নাছিলোঁ, এই 6 মাহ ধৰি একদিনো চোৱা নাছিলোঁ। তাৰপিছত টিকটক অহাৰ পিছত যেতিয়া বেণ্ড হৈছিল, চৰি বেণ্ড হৈছিল টিকটক, তেতিয়া মোক তাই কৈছিলে যে পাছৱৰ্ডটো লওঁ ডিএটিক কৰি দিওঁ। তাৰপিছত মই ডিএটিক কৰিব গ'লোঁ, এই বহুত মেছেজ পাইছিলোঁ। তাৰপিছত বহুত মেছেজ, কিছুমান মেছেজ হৈ যায় না, তো সেইখিনি পালোঁ। তাই সুধিলোঁ এইটো কোন, নামটো নকওঁ, ল'ৰাজনৰ নামটো নকওঁ, তো এইটো কোন বুলিছিলোঁ। তাই কৈছিল বেষ্ট ফ্ৰেণ্ড। তাৰপিছত মই অলপ চালোঁ, চালি চালি দুদিনতে গম পালোঁ তাই এক্স বয়ফ্ৰেণ্ড আছিল। তাৰপিছত তাহো ৰিলেশ্যনশ্বিপত আছিলে, মোক ভাল পোৱাৰ পৰা তাই ৰিলেশ্যনশ্বিপত আছিলে, মানে ডাবল ডাবল গেম খেলি আছিলে। তাৰপিছত বুজালোঁ যে এইবোৰ তাৰ লগত থকা যদি তাৰ লগত থাক, মোৰ লগত থকা যদি মোৰ লগত থাক। তাৰপিছত সি দি আছিলে তাইক ধোকা, বুজি পাইছেনে, যোনটো প্ৰথম বয়ফ্ৰেণ্ড আছিলে সিটোৱে তাইক ধোকা দি আছিলে। তাৰপিছত একেই হৈছিলে, তাইও মোক ধোকা দি আছে, সিও তাইক ধোকা দি আছিলে, তো এনেকুৱা। তাৰপিছত তাই বুজি পালে, তাৰপিছত মোৰ লগত আহিল, আৰু এনেকৈ আমাৰ 1 বছৰ পাৰ হ'ল। কিবাকে হোৱাৰ পিছত আৰু আহিল তেনেকুৱা এটা ছিষ্টেম, মানে তাই এক্টিং কৰিব গ'ল, তাৰপিছত এক্টিঙত লাগি গ'ল গ'ল। তাৰপিছত সিহঁতৰ কথা তাই নিজে গম পালে যে সিহঁত অলপ মানে জানেতো ল'ৰা ছোৱালীৰ ক্ষেত্ৰত মানে ফাইদা উঠাব যায়, ঠিক তেনেকুৱা ফাইদা উঠাব গ'ল। তাৰপিছত তাই নিজে নিজে বুজি পালে, অঁ তই ঠিকে কৈছিলি দে, আৰু মোৰ লগত ৰিলেশ্যনশ্বিপত আহিল। তো চলি থাকিল এনেকৈ ভালদৰে চলি, মোৰ মানে ইমানেই ভাগ্য বেয়া। কেইদিনমান পিছত এইবাৰ ঘৰত প্ৰব্লেম আহিলে, তাৰপিছত তাই তেতিয়া কিন্তু এটা বস্তু ভাল লাগিছে, ঘৰৰ লগত পূৰা যুঁজ দিছে, তাই মোৰ লগত আছিলে তেতিয়া। তো যুঁজ দি ময়ো ঘৰত বুজাব গ'লোঁ, সিহঁতৰ মাক দেউতাকক ক'লোঁ যে এনেকুৱা এনেকুৱা, আপোনালোকক সংক্ষেপত ক'লোঁ, ইমানখিনি ক'ব নাযাওঁ। তো মাক দেউতাকে বুজি পালে যে চাকৰি হ'লেহে তোমাৰ তাত দিম, আৰু তোমাৰ ঘৰ মাটি এইবোৰ হ'ব লাগিব। আমাৰতো ঘৰ মাটি নাই, আপোনালোকে জানে মোৰ ঘৰ ঘৰ নাই, মাটি আছে কিন্তু ঘৰ নাই। তো চাই আছোঁ ক'ৰবাত ভাল ঠাইত পালে ঘৰো বান্ধিম, মাটিও বান্ধিম। তো আপোনালোকে কম সকলোখিনি কথা মই পিছত ক'ম, এইবোৰ কথা বাদ দিয়ক এতিয়া। তো দেউতাকে ক'লে তেনেকৈ চৰ্ত এটা দিলে যে ঘৰ মাটি হ'ব লাগিব, তাৰপিছত চাকৰি এটা হ'লেহে তোমাৰ তাত দিম। তো মাটি হ'ল,
তারপর ময়ো কলু তারপর আমার এনে কই চলি থাকিলে চলতে চলতে আরে হল দিও দু বছর পার হই গল তারপর আরে বছর হল কিবাকে তো এতিয়া 3 বছর বই আর দেউল 3 বছর তো জিন হোক তো এতিয়ার কথা কও এতিয়া মানে হল কি তাই দরা আহি আছে ইমান হলতে আসলে বিয়া নহয় কিছু মানে হয়ও তো জিন হোক এতিয়া তাই ডিগ্রি থাকছে মানে মই তাইক ভাল পাইছিলো হাই সেকেন্ডারি পড়াই ভাল পাইছিলো আর এতিয়া ডিগ্রি থাকছে তো জিন হোক এতিয়া দরা আহি আছে কিবা আহি আছে তো তাই মোক একো রিজন নিদিয়া কই তাইক গুছি গল জাস্ট এটাই রিজন দিছে যে মোর মা দেউতাই তোমাক একসেপ্ট নকরে চাকরি নকৰিলে একসেপ্ট নকৰে আরে চাকরি এনেকুৱা বস্তু নেকি গাছত তারে গাছত গজি আছে ফলৰ দৰে মই যাই লৈ আহিম এনেকুৱা তো নহয় না চাকরি হ'ব পাৰে নহ'ব পাৰে চাকরি কৰিলেহে মানুহ নেকি আর বিজনেস যোনে কৰে সিহঁত মানুহ নহয় নেকি নাহি কৰে তো যি নহওক সেই কথা আৰু এতিয়া বিয়া আছে তাৰমানে কাৰ বিয়া কি বিয়া এখন নকওঁ সি তাই বিয়াত গৈছে তো বিয়া খাই আছে তাৰপিছত মই সিদিনা ৰাতি তাইক মই ফোন কৰিছিলোঁ ফোন কৰোঁতে বিজি পালোঁ প্ৰথমতে মানে কি মোক ক'লে তই শুমে থাক মানে শুই থাক তুমি তুমি শুই থাকা গুড নাইট চুড নাইট থৈ দিলে আই লাভ ইউ মনু গুড নাইট এইবোৰ দি থৈ দিলে তো মই তাৰপিছত শুলোঁ তাৰ মোৰ এটা অভ্যাস আছে গেম খেলি উঠিহে গেম খেলোৱেই তাৰমানে ৰাতি গেম খেলোৱেই তাৰপিছত ভাবিলোঁ গেমটো খেলি উঠি একবাৰ ষ্টেটাছ চাওঁ কাই কাই কি দি আছে তাৰপিছত তাইক অনলাইন পালোঁ অনলাইন পোৱাৰ পিছত অলপ পিছত মই ফোন কৰিলোঁ তাইক ফোন কৰোঁতে ৱেটিং পালোঁ বিজি তাৰপিছত বিজি পোৱাৰ পিছত মই তাইক সুধিলোঁ যে কাক ফোন কৰি আছা কওঁ তাই ক'লে কি হেই মোক মানে গালি পাৰিছে গালি পাৰি থৈ গুড নাইট দি থৈ দিছে একোৱে নক'লে ৰাতিপুৱা এটা মেছেজ আহিছে আজিৰ পৰা ব্ৰেকআপ মোক আৰু মেছেজ নকৰিবি তেতিয়াই মই বুজি পাইছোঁ কি চলি আছে এতিয়া আচ্ছা আৰু তাই মানুহক কৈ আছে যে মোৰ দেউতা মানে বা দেউ দুখ লাগিছে মোৰ দেউতা মৰিব মা মৰিব এনেকুৱা মোক কিবা কৈ কৈ ব্ৰেকআপটো দি দিলে তো কোনো কথা নাই ঠিকে আছে ভাল লাগিছে চবৰে এটা নিজা নিজা লাইভ আছে হয়নে নহয় চবৰে নিজা নিজা লাইভ আছে মই এইটো নকওঁ মোৰো লাইভ আছে আপোনালোকৰো লাইভ আছে সকলোৰে লাইভ আছে সকলোৱে ধনী হোৱাটো বিচাৰে হয়নে নহয় ধনী হোৱাটো বিচাৰে তো ঠিক তেনেকুৱা কথা ধনী মানে কি চাকৰি কৰা লাগে আজিকালি মোৰ নাই দিয়কচোন চাকৰি পিছত কি হয় নাজানো তো চেষ্টা কৰিম তো যি নহওক তাইৰ কথাটো কওঁ চাগে তাই চাকৰি কৰা পালে মোৰ আইডিয়াত কাৰণ তাই ষ্টেটাছত এটা ৰিলচ বনাইছে ষ্টেটাছত ৰিলচ বনাইছে নজনাকে নুবুজাকে মোক ৰিলচটো ছেভ কৰি দি দিছে এজনে কোনে দিছে নকওঁ তো এইটোৱে কথা তেতিয়া মই ধৰিব পাৰিছোঁ তাই কিমান দুখত আছে বুজিব পাৰিছেনে মই আছোঁ এনেকৈ পথাৰত অনাই বনাই ঘূৰি আছোঁ এনেকৈ দেখিছেনে দুখত আছিলোঁ দুখতে মই ঘূৰি আছোঁ কিন্তু তাইৰ মই এইটো ষ্টেটাছ দেখি মানে মোৰ ৰাগ উঠিছে ঘৰত যাই মানে কৈও আহিব যায় কিয় কৰিছা তই এনেকুৱা ক'ব ইচ্ছা যায় আছে কিন্তু নোৱাৰোঁ ক'ব কাৰণ ভাল যে পাওঁ তাইক বহুত হয় নহয় ভাল বহুত পাওঁ সেইকাৰণে একো নকওঁ আৰু কেতিয়াও মই একো নকওঁ তাইক যদি দেখাও পাওঁ না মই নেদেখা হৈ গুচি যাম নেদেখা কৈ মই গুচি যাম কিন্তু তাইক মই কেতিয়াও একো নকওঁ কাৰণ মই তাইক বহুত ভাল পাওঁ আৰু বহুত ভাল পাইছিলোঁ আৰু মোৰ ঘৰৰ মানুহে সকলোৱে গম পাইছে যে তাইক মই ভাল পাওঁ আৰু আমাৰ ক'ব গ'লে অহা বছৰলৈ কিবা নহয় কিবা এটা হলাক হয় ৰিং চেৰিমনি হ'লেও হলাক হয় মই তাইক কৈ থৈছিলোঁ তো যি নহওক এইবোৰ আৰু সপোন সপোন হৈ ৰ'ল আৰু যিমান মই পাহৰিব খুজিলেও যিমান যি কৰিব খুজিলেও এটা মনৰ কিবা এটা অংশত তাইৰ নামটো তাইৰ মুখখন তাইৰ আমি যিমানখিনি স্মৃতি আছিলে য'ত য'ত ভিডিঅ' বনাইছিলোঁ য'ত য'ত যি কৰিছিলোঁ সেই স্মৃতিবোৰ ৰৈ যাব বহুত স্মৃতি আছিলে বহুত ফটো আছিলে তো এই ফটো যি আছিলে মই এতিয়া চব উৰাই দিম এই নজনাকে নুবুজাতে যিটো মই ৰিলচ দেখিছোঁ সেইটো দেখাৰ লগে লগে মানে মোৰ কিবা আহি গৈছে আজিৰ তাৰিখলৈকে মই ভিডিঅ'টো নকৰিলোঁ হয় দিয়ক মই কৰিছোঁ এটা কাৰণতে এই নজনাকে নুবুজাকৈ গানটো দিয়াৰ কাৰণেহে মই এই ভিডিঅ'টো কৰিছোঁ কাৰণ তোমাৰ যদি ইমান দুখী আছিলে এইটো ভিডিঅ' দিব লগা কি আছে তুমিও চাই আছা ভিডিঅ'টো তোমাৰ নামটো নকওঁ মোৰ গাৰ্লফ্ৰেণ্ডজনীক কৈছোঁ তোমাৰ নামটো নকওঁ তুমিও চাই আছা ভিডিঅ'টো তোমাৰ যদি ইমানে দুখ আছে তোমাৰ যদি ইমানে মায়ে দেউতাই তোমাৰ যদি কৈ আছে যে বিয়া হ'ব লাগে মোক ব্ৰেকআপ দিছা তোমাৰতো দুখ আছে মোৰ যেনেকৈ দুখ আছে তোমাৰো থাকিব লাগে মই যদি একো কোৱা নাই তুমি কিয় নজনাকৈ নুবুজাকৈ দি আছা বুজি পাইছানে তাৰমানে তুমি যিটো ক'ব খুজিছোঁ যে
কি কমার মোক আলটিমেটলি তুমি ব্রেকআপ এর দিছা আলটিমেটলি ব্রেকআপ ন হয় তো কিন্তু তো কই ঠোকা বলি কই ঠোকা আরে এই যে মো যে ফ্রেন্ড জন আছে ইয়ার কথা এই অঙ্কন এক তো এটা বম ডাঙা ঠোকা দিছে নাকি দেখো তো এই ইয়ার কথা তো ঠিক তেনে কোয়া এতিয়া ইয়াক 10 বছর ভাল কো আছিল মানে সকলে জানে আৰু সেইটোৱে কথা আৰু তাই যায় গুৱাহাটীত যায় কৰি আছে ক'ৰবাত যায় কৰি আছে ক'ত যায় এটলিষ্টটো অলপ লাগে না সুধিব লাগে সেইটোহে কথা তো ইয়াকো ডাঙৰ এটা ঢোকা দিছে আৰু ঢোকাটো এনেকুৱা ঢোকা যে প্ৰি প্লেনিং যিটো কয় একদম একদম মানে তেনেকুৱা একদম না মোক কৈছে না মোক আগজাননি দিছে না কিবা মই গমেই পোৱা নাই হঠাৎ ইনষ্টাগ্ৰামত কিবা এটা যিটো চালে আৰু বিএফআই মানে বহুত হাৰ্ড হয় চ' মোৰ এজন ফ্ৰেণ্ড চাগে জানে সকলোৱে এদিন ৰাতি যে দোষ এটা বস্তু চোৱা কাৰ বস্তু মই আগতে চোৱা দে ঠিকে আছে তাৰপিছত বাকীখিনিতো আৰু গমেই পালে তাইৰ কি কিছু কথা আছিল বেলেগ ল'ৰাৰ লগত মানে খাই লীলা খেলা মানে আৰু তো জানে চবেইটোৱে তো সেইটোৱে ইয়াকো একো নকয় আৰু মোষ্ট ইম্পৰ্টেণ্ট কথা আছো তথাপিও আমাৰ দুটাৰ মুখত হাঁহিটো ওলাই থাকে আমি সদায় হাঁহি থাকিম যিমান দুখ থাকক চাইডত থৈ দিম দুখবোৰ আৰু এনেকৈ হাঁহি থাকিম তো ইয়াৰ কথাখিনিও আপোনালোকে গম পালে আৰু মোৰ কথাখিনিও গম পালে আৰু এটা কথা কওঁ লাষ্ট কথা ক'ব পাহৰিছিলোঁ এই দুবছৰ ধৰি মই তাইকে চাই আছিলোঁ মানে কি পইচাৰে হওক কিবাৰে হওক তাইক মই চাই আছিলোঁ আনকি আচলতে ক'ব নালাগে তথাপিও ক'লোঁ আৰু মানে কিয় ক'লোঁ এটা কাৰণত ক'লোঁ দুবছৰ ধৰি দেউতাকে তাইক নামাতে মোৰ কাৰণে তাই তাইক মানে কাইজা লাগিছিলে ক'লো মোৰ কাৰণে আৰু মই তাইক সেইকাৰণেহে বহুত ভাল পাইছিলোঁ কিন্তু এই নজনাকৈ নুবুজাকৈ ৰিলচটো দেখি আজি দেখি মানে বহুত হাৰ্ট হৈছোঁ বহুত দুখ লাগিছে মই যদি দুখ কৰি আছোঁ তোমাৰ যদি ইমান যদি দুখ লাগি আছিলে তুমি এইবোৰ ৰিলচ কিয় বনাইছা কাক দেখি আছা ফাৰ্ষ্ট কথা সুধিছোঁ তোমাক কাক দেখি আছা কাবাকতো দেখুৱাই আছা কাবাকতো দেখুৱাই আছা তো সেইটোৱে কথা আৰু এই দুবছৰে মোৰ টকা পইচা আহিব মই নাভাবোঁ কিন্তু মোৰ টাইম বহুত লছ হ'ল বহুত টাইম লছ হ'ল আচলতে নাপায় এইবোৰ কৰিব নাপায় টাইমো গ'ল মানে বহুত সময় গুচি গ'ল বুজি নহয় একো নাই সকলোৱে কৈ আছিলে যে মোৰ লাভ ষ্টৰী একদম ডিটেইলছত ক'ব লাগে তো আজি মই ডিটেইলছত কৈ দিলোঁ আৰু মোৰ বহুত ভিডিঅ' তাইৰ লগত কৰা আছিলে দিয়ক বহুত ভিডিঅ' কৰা আছিলে মই ভাবিছিলোঁ জানুৱাৰীত মই দি দিম মানে আমাৰ চিকেন এনিভাৰ্চাৰীত তাত মই ভিডিঅ' কৰিছিলোঁ আমাৰ সুন্দৰদিয়া সত্ৰত কৰিছিলোঁ তাই চাগে মনত পৰিছে সুন্দৰদিয়া সত্ৰৰ নামটো লওঁতে তো সুন্দৰদিয়া সত্ৰত এটা মোৰ ভিডিঅ' আজিও আছে এইটো ভিডিঅ' আজিও আছে মই কিন্তু ডিলেট কৰা নাই নকৰোঁ কেতিয়াও তো আছে আৰু মই দিম বুলি ভাবিছিলোঁ কিন্তু এতিয়া ক'তনো দিয়া হ'ব দিয়া নহ'ব দিয়ক তাইক মই বেয়া বুলি নকওঁ দিয়ক তাইক মই বেয়া বুলি নকওঁ এটা কথা নাছে সময়ে মানুহক সলনি কৰি পেলায় তো ঠিক তেনেকুৱা হৈছে এটা কথাই বুজি পালোঁ চাকৰি মেইন টকা পইচা মেইন মানুহটোক একো ডিপেণ্ড নকৰে বুজি পালোঁ আৰু কিন্তু কিছুমানৰ মনত নহয় দিয়ক কিছুমানৰ মনত মানুহটোক ডিপেণ্ড কৰে এই দুই এজনৰ তাতহে চাকৰি টকা পইচা এইবোৰ ডিপেণ্ড কৰে কিন্তু বহুতৰ তাত মানুহটোহে ডিপেণ্ড কৰে মই যদি কিবা ভুল কৈছোঁ কমেণ্টত গৈ একদম গালি পাৰি দিব মোৰ কোনো কথা নাই গালি পাৰি দিব কিন্তু কথাটো এবাৰ ভাবি চাব মানুহটো মেইন তো যি নহওক নৱপ্ৰজন্মক মোতকৈ সৰু যিবোৰ ভাইটি ভণ্টিয়ে চাই আছে আপোনালোকক কৈছোঁ মোৰ নিচিনা নহ'ব মানে অন্ধ হৈ নাযাব প্ৰেমত অন্ধ হৈ নাযাব আজিকালি ল'ৰাবোৰক কৈছোঁ বিশেষকৈ প্ৰেমত অন্ধ হৈ নাযাব যদি অন্ধ হৈ যায় না শেষ তো সৰুকৈয়ে কৈ দিলোঁ বহুত কথা ক'ব লগা আছিলে বহুত কথা নক'লোঁ জাষ্ট অলপমানে ক'লোঁ তাতে বহুত কিবা কিবি লুকাই আছে যদি ৰিয়েল ভাল পাব যায় না
পিছত কিন্তু সময় বহুত নষ্ট হৈ যায় যদি তাইক নাপায় আৰু পালে তো কোনো কথাই নাই পালে থ্যাংক ইউ গড এনেকুৱা আৰু নাপালে তথাপিও থ্যাংক ইউ গড মই কৈছোঁ সকলোৰে যাতে প্ৰেম প্ৰেম ভাল পোৱাইব যাতে সাকসেছ হয় সকলোৰে সাকসেছ হয় মই সেইটোৱে বিচাৰোঁ আৰু মোৰ ঘৰত যিহেতু সকলোৱে জানে মই সেইকাৰণে এইটো ভিডিঅ' বনাম এইটো ভিডিঅ' বনোৱাৰ এটাই উদ্দেশ্য আছিলে আচলতে আপোনালোকৰ কাৰণে নহয় এইটো ভিডিঅ' মোৰ ঘৰৰ মানুহখিনিৰ কাৰণেহে মই এইটো ভিডিঅ' কৰিছোঁ মই মুখেদি ক'ব নোৱাৰোঁ মোৰ ভিডিঅ' মোৰ দেউতা মায়ে সদায় চায় মোৰ ঘৰৰ মানুহখিনি সদায় চায় মানে মোক মোৰ কাৰণে বিয়াৰ মানে চলিছিলে আৰু কথা চলিছিলেই বিয়াৰ মানে কি ক'ম আৰু মোৰ বাইদেউ এজনীৰ বিয়া গ'ল ৰিচেণ্টলি বিয়া গ'লটো তাতে চলিছিলে তাইৰ লগত কথা পাতিলে হয় মায়ে তো এতিয়া ক'ত আৰু ময়ো কেনেকৈ ক'ম আৰু সেইকাৰণে এইটো ভিডিঅ' কৰিলোঁ যাতে গম পায় তেওঁলোকেও গম পায় মই মুখেৰে নকওঁ মা দেউতা আপোনালোকক কৈছোঁ মই আচলতে দেউতা নবলোঁ মই পাপা গ'লোঁ তাতে মই ক'লোঁ মা পাপা এইটো ভিডিঅ'তে কৈছোঁ মই তোমালোকক মানে মুখেৰে ক'ব নোৱাৰোঁ সেইকাৰণে মই এইটো ভিডিঅ' বনাইছোঁ আৰু তোমালোকে একো দুখ কৰিব নালাগে ঘৰ মাটি হৈ যাব আৰু এটা কথা ক'লোঁ এই ভিডিঅ'টোত কৈছোঁ যেতিয়ালৈকে আমাৰ ঘৰ মাটি নহয় মই যদি নিজৰ টকাৰে যদি এখন গাড়ী কিনিব নোৱাৰোঁ তেতিয়ালৈকে মই বিয়া নকৰোঁ এইটো ভিডিঅ'তে মই প্ৰতিশ্ৰুতি দিলোঁ মই বিয়া নকৰোঁ যেতিয়ালৈকে মই এষ্টাব্লিছ নহওঁ তেতিয়ালৈকে মই বিয়া নকৰোঁ সেইটোৱে কথা তো তাইক মই বহুত ভাল পাইছিলোঁ ভালে ভালে থাকক কুশলে থাকক তাই সদায় হেপ্পী থাকক সেইটোৱে বিচাৰোঁ তুমি যদি চাই আছা তোমাক মই একো বেয়া পোৱা নাই তুমি তোমাৰ কাৰণে কৰিছা বাছ সেইটোৱে তো ভালে থাকা